কবি ৰাম গগৈ। শাওনৰ মেঘমুক্ত নীলাকাশ, সূৰ্য স্নাতক লেদময় সেই বিশাল পথাৰ, বিপুল সম্ভৱা নাঙলৰ শিৰলোত সোণফলা মাটিৰ কামনা, ঘৰ্মাক্ত দেশ আৰু দেহাতীত সৃষ্টিৰ চেতনা, কপালৰ ঘাম লাগি সেউজীয়া পৃথিৱী আমাৰ, তুমি প্ৰাণময় মোৰ সময় জীৱন মালিতা, পথাৰ তোমাৰো স্বীকৃতি আছে, তুমি কোনোবা আদিতম মানুহৰ সংগ্ৰামৰ ইতিহাস, আৰু সভ্যতাৰ স্তৰে স্তৰে একোটা নিৰ্ণয় সূত্ৰ, মৃতম্লান কৃষকৰ সাধনা কঠোৰ, নিৰন্ন বিমৰ্ষ আৰু ক্লান্ত শ্ৰান্ত সন্ধিয়াত দুশ্চিন্তা দুঃসহ হৈ পৰে, মহাজনী অৰ্থনীতি, দৈনন্দিন লাভ আৰু ক্ষতিৰ গণনা, পাৰ ভাঙি পানী আহে, সোঁতৰ চেৱে চেৱে বাঢ়ে নাচে আৰু হাঁহে, ক্ৰূৰ স্পৰ্শ ফেনিলো তাল তৰংগৰাজি, বুকুৰ সেউজী সপোনটোকো কাঢ়ি লৈ যায়, বাধা নাই অবাধে আহিল আৰু গ'ল, এতিয়া মই কান্দো ইয়াৰো পথাৰেও ইনাই বিনাই কান্দে, বিচিত্ৰ অভিব্যক্তি, সন্মিলিত কৃষকৰ সমস্ৰৰ বৃহকণ্ঠ, বিননিত বিদ্ৰোহৰ জাগৰণ আহে, অভ্যুদয় প্ৰভাতী চেতনা, অগ্নি দীক্ষা দ্ৰুত অভিযান, সংগ্ৰামৰ পথাৰত শ্ৰমজীৱী মানুহৰ তেজে ৰঙা ইতিহাস